Hello everyone, as you might know, I'm going to show you a recipe. I'm going to show you a পিয়াজ কাটি লৈছো ধনিয়া বইল আলু আৰু এয়া মাছ ফ্রাই কৰি হৈ গৈছে এয়া মাছ ফ্রাই কৰা তেলতে তেল দি ললো আৰু পাঁচ ফোৰণৰ ফোৰণ দি লৈছো এয়া পিয়াজ আদা নহৰু জলকীয়া দি দিছো তাতে ৰঙচুৱা হোৱা লৈকে ভাজি লম হালধি নিমখ নিজৰ জোখমতে দিব এয়া ৰঙচুৱা হোৱা লৈকে ভাজি লৈছো আৰু এতিয়া এই আলুখিনি দি দিলো বইল আলু হয় বইলালু দিলে সোনকালে হৈ যায় সেইকাৰণে মই বইল আলু লৈ লৈছোঁ আৰু আলুখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম আলুখিনি ভজা হৈ গৈছে আৰু এতিয়া গৰম পানী দি দিছোঁ উতলা খুব কম সময়ৰ ভিতৰতে বনাব পৰা সহজ পদ্ধতি আৰু এয়া ফ্ৰাই কৰা মাছখিনি দি দিছোঁ এতিয়া ঢাকন লগাই দুই মিনিট সময় উতলি দি দিম এয়া দুই মিনিটৰ পিছত হৈ গৈছে মাছখিনি ধুনীয়াকৈ সিজি গৈছে কোমলকৈ যিহেতু ফ্ৰাই কৰা হৈছিলে টান কৰি ইয়াতে কাটি ৰখা ধনিয়াখিনি দি দিম আৰু এয়া দেখিছে খুব ধুনীয়া ৰং আহিছে আৰু এয়া গৰমে গৰমে গৰম ভাতৰ লগত খাব পৰা হৈ গৈছে আৰু বেছি জোলতকৈ এনেকৈ গৰম ভাতৰ লগত কম জোলে সানি খাই ভাল লাগে সেই গতিকে মই এনেদৰেই ৰাখিছোঁ আৰু যদি আজি ভিডিওটো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদিহে মোৰ চেনেলত নতুন তেন্তে ন'টিফিকেশ্যনৰ বেলটো প্ৰেছ কৰি ল'ব আজিলৈ আহিছোঁ বাই